হ্যালো গাইজ, ওয়েলকাম ব্যাক টু দ্য আনাদার ভিডিও। তো গাইজ, আজি এই ভিডিওটোত আলোচনা কৰিম এটা গুৰুত্বপূৰ্ণ খবৰ আপোনালোকৰ বাবে আহিছে, আৰু মানে বহুতো ভাল এটা খবৰ আহিছে আপোনালোকৰ বাবে। যিসকল নেকি মোবাইল নাম্বাৰ আৰু ইমেইল আইডি আপডেট কৰিব পৰা নাছিল, যেতিয়া যিটো টাইম দিছিল সেই টাইম আৰু ডেটমতে আপডেট কৰিব পৰা নাছিল বা পাহৰি গৈছিল বা কিবা প্ৰব্লেম হৈছিল, হয়তো কিবা নেটৱৰ্কৰ প্ৰব্লেম বা কোনোবা ঘৰত নাছিল বা কিবা বেলেগ প্ৰব্লেমতো থাকিব পাৰে। সেই সময়ত যেতিয়া মানে লাষ্ট ডেট আছিল 22 তাৰিখ, তো 22 তাৰিখে যেতিয়ালৈকে আপডেট কৰিব পৰা নাছিল মোবাইল নাম্বাৰ আৰু ইমেইল আইডি, তো সিহঁতৰ কাৰণে এটা ভাল খবৰ আহিছে যে সিহঁতে আপডেট নকৰাকৈয়ে সিহঁতে মানে অনলাইন এক্সাম দিব পাৰিব। প্ৰথমে কোৱা হৈছিল যে এইখিনি আপডেট কৰিব লাগে এক্সামৰ কাৰণে, অনলাইন যিটো আমাৰ অপেন বুক এক্সাম হ'ব সেইটো এক্সামৰ কাৰণে আপডেট কৰিব লাগে। তো এতিয়া এটা খবৰ আহিছে, নতুন খবৰ, যিটো নেকি আপোনালোকে ইমেইল আইডি আৰু মোবাইল নাম্বাৰ যদি আপডেট নাথাকে তেনেহ'লে আপোনালোকে এক্সামটো আপোনালোকে দিব পাৰিব। তো তাৰ ওপৰত এইটো ভিডিঅ' কেনেকৈ দিব, তো আৰু ইয়াৰ কি নোটিচ, মই সকলো ডিটেইলছ এই ভিডিঅ'টোত আজি আলোচনা কৰিম। তো আপুনি ভিডিঅ'টো সম্পূৰ্ণলৈকে চাই থাকক, আৰু যদি নতুন চেনেলটো ছাবস্ক্ৰাইব কৰিব লাগে বেলেগনো প্ৰেছ কৰি দিয়ক, যাতে মই আপলোড কৰা ভিডিঅ' ন'টিফিকেশ্যন আপুনি সকলোৰে আগতে পায়। আৰু এটা কথা, মোৰ এটা হোৱাটছআপ গ্ৰুপ আছে, যদি আপুনি হোৱাটছআপ গ্ৰুপটোত জইন হোৱা নাই তেনেহ'লে এতিয়াই জইন হৈ ল'ব, কাৰণ তাত মই সকলোবোৰ ইনফৰ্মেশ্যন আপডেট দি থাকোঁ। তো দেৰি নকৰি ব'লক আমি ভিডিঅ'টো আৰম্ভ কৰোঁ। তো ফাৰ্ষ্ট অফ অল মই আপোনালোকক যিটো আমাৰ SOP 24 তাৰিখে ওলাইছিল, SOP গুৱাহাটী ইউনিভাৰ্চিটিৰ ফালৰ পৰা ষ্টেণ্ডাৰ্ড অপাৰেটিং প্ৰচিডিউৰ ফৰ আপকামিং এক্সামিনেশ্যনৰ যিটো SOP ওলাইছিল, তাত আপুনি 9 নম্বৰ এটা পইণ্ট আপুনি চাব পাৰে। ইয়াত লিখা আছে যে ইন অৰ্ডাৰ টু টেক দ্য এক্সামিনেশ্যন দ্য ষ্টুডেণ্টছ উইল বি ৰিকুৱায়াৰ্ড টু লগ ইন টু দ্য এক্সামিনেশ্যন পৰ্টেল। টু লগ ইন দ্য ষ্টুডেণ্টছ নিড টু গিভ কাৰেক্ট ৰেজিষ্ট্ৰেশ্যন নম্বৰ, মোবাইল নাম্বাৰ এণ্ড ডেট অফ বাৰ্থ। মানে আপোনাৰ ইয়াত কোৱা হৈছে যে যিটো আপোনাৰ অনলাইন এক্সাম হ'ব, সেই অনলাইন এক্সামৰ লগিনৰ বাবে যোৱাবাৰ কি হৈছিল, যোৱাবাৰ যিটো ইমেইল আইডি আছিল বা ৰেজিষ্টাৰ্ড মোবাইল নাম্বাৰ আছিল, তাত মানে আপোনাৰ ইউজাৰ ডি পাছৱৰ্ডটো মানে হেৰি কৰি দিছিল, ইউজাৰ ডি পাছৱৰ্ডটো চেণ্ড কৰি দিছিল সিহঁতে গুৱাহাটী ইউনিভাৰ্চিটিৰ ফালৰ পৰা। কিন্তু এইবাৰ এনেকুৱা নহয়, এইবাৰ কি হ'ব, এইবাৰ মানে এটা যিটো ৱেবছাইট দিব তাত মানে অনলি ৰেজিষ্ট্ৰেশ্যন নাম্বাৰ, মোবাইল নাম্বাৰ আৰু আপোনাৰ ডেট অফ বাৰ্থটো লাগিব আপোনাৰ লগইন কৰিবলৈ। যিটো মক টেষ্ট অলৰেডি হ'ব গৈ আছে মক টেষ্টটো, সেই ছেইম মক টেষ্টত আপোনালোকে মোবাইল নাম্বাৰ আৰু ৰেজিষ্ট্ৰেশ্যন নাম্বাৰ আৰু ডেট অফ বাৰ্থ লগইন কৰি আপোনালোকে মক টেষ্টটো দিব লাগিব। ঠিক তেনেদৰে মক টেষ্ট এইটো এটা এক্সাম্পল হিচাপে দিছে, তো যিটো আপোনাৰ আমাৰ একচুৱেল এক্সাম হ'ব, সেই একচুৱেল এক্সামতো ছেইম এই 3টা কাৰেক্ট ইনফৰ্মেশ্যন লাগিব, মানে ৰেজিষ্ট্ৰেশ্যন নাম্বাৰ আৰু আপোনাৰ মোবাইল নাম্বাৰ আৰু ডেট অফ বাৰ্থটো। মানে এতিয়া কথাটো হ'ল কি, আপোনালোকে বহুতে গম নাপায় যে মোৰ কোনটো ইমেইল আইডি বা কোনটো মোবাইল নাম্বাৰ আপডেট হৈছে, মোবাইল নাম্বাৰটো কোনটো আপডেট হৈছে সেইটো বহুতে গম নাপায়। তো সিহঁতে কি কৰিব পাৰে, মানে যিসকল পুৰণা নতুন যিসকল আছে ফাৰ্ষ্ট টাইমৰ, সিহঁতেতো নিজৰ আপডেট মোবাইল আপডেট থকাটোৱেই দিছে, আৰু যিসকল পুৰণা সেইসকলে কি কৰিব পাৰে, সেইসকলে মোবাইল নাম্বাৰটো যদি চেক কৰিব বিচাৰে, যদি কেনেকৈ মোৰ মোবাইল নাম্বাৰটো কেনেকৈ চেক কৰিম যে কোনটো মোবাইল নাম্বাৰ মোৰ ৰেজিষ্টাৰ্ড হৈ আছে, সিহঁতে কি কৰিব লাগিব, ফাৰ্ষ্ট অফ অল মই এটা ভিডিঅ' দেখুৱাই দি আছোঁ, ইয়াৰ চাব পাৰে। তো ফাৰ্ষ্ট অফ অল আপোনালোকে কি কৰিব, গুৱাহাটী ইউনিভাৰ্চিটিৰ জিঅ' পৰ্টেল যিটো আছে তাত আপোনালোকে লগ ইন হৈ যাব আপোনালোকৰ মানে ৰেজিষ্ট্ৰেশ্যন নাম্বাৰ আৰু ডেট অফ বাৰ্থৰে। জিঅ' ষ্টুডেণ্ট পৰ্টেলত যাব, ষ্টুডেণ্ট পৰ্টেলত গৈ আপোনালোকৰ যিটো ৰেজিষ্ট্ৰেশ্যন নাম্বাৰ আছে সেইটো আৰু আপোনাৰ ডেট অফ বাৰ্থৰে আপোনাৰ ডেট অফ বাৰ্থ যিটো আছে সেইটো পাছৱৰ্ড হ'ব। তো আপুনি ৰেজিষ্ট্ৰেশ্যন নাম্বাৰ আৰু ডেট অফ বাৰ্থ পাছৱৰ্ড দিব, পাছৱৰ্ড ইউজাৰ পাছৱৰ্ডটো দিয়াৰ পিছত আপুনি কেপচাৰটো দিব, কেপচাৰটো এণ্টাৰ কৰাৰ পিছত আপোনালোকে লগ ইন হৈ যাব। লগ ইন হৈ যোৱাৰ পিছত, এক মিনিট মই লগ ইন হৈ লওঁ। লগ ইন হৈ যোৱাৰ পিছত আপোনালোকে এনেকুৱা এটা ইণ্টাৰফেচ দেখা পাব, এইটো এনেকুৱা এটা খুলি যাব। তাৰপিছত দেখা পাইছে মেনেজ প্ৰফাইল, মেনেজ প্ৰফাইলত ক্লিক কৰিব, ক্লিক কৰাৰ পিছত আপোনালোকে ৰাইট ছাইড দেখা পাইছে আপোনালোকৰ মোবাইল নাম্বাৰটো, এইটোৱে আপোনাৰ মোবাইল নাম্বাৰ।
তো আপোনালোকে যেটো মোবাইল নাম্বার আছে হেটো মোবাইল নাম্বার গম্পৰ পিছত আপোনালোকৰ আৰু কোনো মানে হেৰি নাই আপোনালোকৰ কোনো প্ৰবলেম নহয় মানে আপোনালোকে এক্সামটো ভালদৰে আপোনালোকে দিব পাৰিব কাৰণ লগইন হবলৈ মানে আপোনাৰ যেটো মোবাইল নাম্বার থাকক কিয় হয়তো ইনএক্টিভ থাকিব পাৰে বা হেৰুৱাই যাব পাৰে কিন্তু মোবাইল নাম্বার যেটো আছে আপোনাৰ জিও পৰ্টেলত হেটো আপোনাৰ কৰেক্ট হ'ব লাগিব মানে যেটো আছে আপুনি নোট কৰি ৰাখিব আৰু তাৰ পিছত আপোনাৰ যেটো ৰেজিষ্ট্ৰেচন নাম্বার হেটো আৰু আপোনাৰ ডেট অফ বাৰ্থৰে আপুনি লগইন কৰি আপুনি আৰামেৰে মানে আপুনি এক্সামটো দিব পাৰিব মানে যি সকলৰ আপডেট হৈছে হে সকলো বেছি কিবা তাত মানে কোনো ওটিপি নাহে কোনো একো নাহে একো লিংক একো নাহে মানে এটা যেতিয়া আপুনি সাবমিট দিব অনলাইন যেতিয়া পিডিএফটো সাবমিট দিব আপুনি আপলোড কৰিব এক্সামটো দিয়াৰ পিছত তেতিয়া মানে এটা মেছেজ বুলি মেছেজ আহিব যে আপলোড সাকসেসফুল বা সাকসেসফুল তেনেকুৱা কিবা এটা হৈছে তেনেকুৱা ধৰণৰ মেছেজ এটা আহিব বাকী একো প্ৰব্লেম নাই আপোনালোকে আপোনালোকৰ মোবাইল নাম্বাৰটো আপডেট যদি নাই তেতিয়াহ'লে আপোনালোকে চিন্তা নকৰিব তো আপোনালোকে এনে আপোনালোকে লগইন আপোনালোকে জাষ্ট মোবাইল নাম্বাৰটো লাগিব ৰেজিষ্ট্ৰেচন নাম্বাৰ ডেট অফ বাৰ্থ আপোনালোকে লগইন কৰি আপোনালোকে এক্সামটো আপোনালোক কমপ্লিট কৰি দিব পাৰে তাৰপিছত আৰু কেতিয়াবা যদি আহে মোবাইল নাম্বাৰ আপডেট কৰিবলৈ তেতিয়া মই আপোনালোকক জনাই দিম ভিডিঅ'ৰ সৈতে আপোনালোকে একটিভ থাকিব বাৰু আপোনালোকে চেনেলটো এতিয়া ছাবস্ক্রাইব কৰি লওক কাৰণ তাত মই সকলোবোৰ আপডেট মই দিয়ে থাকোঁ সদায়।